শম্ভুটোৰ আমি হাৰ মানিব নোৱাৰোঁ। আমাৰ প্লেন একেই থাকিব, আমি পিছ পৰিব নোৱাৰোঁ। তাই মৰিবই যিকোনো প্ৰকাৰে, এবাৰ শম্ভু নহয় বেলেগৰ দ্বাৰা কামটো হ'ব। আপুনি কেতিয়া আহিলে? অলপ আগতে। তুমি কাক মাৰাৰ কথা কৈ আছিলা? অ সেয়া, আপুনিনো কিয় তিৰোতা মানুহৰ কথা মনে মনে শুনিব লাগে? আমি সেয়া চিৰিয়েলৰ কথাই আলোচনা কৰি আছিলোঁ। গীতা যে গীতা আজি মৰিবই লাগিব, নহ'লে খেলখন নজমিব। চাহ খাব, মই আপোনাৰ কাৰণে চাহ বনাই আনিছোঁ, বহকচোন। আবে তই চাদৰ ওপৰত উঠি জপিয়ে আত্মহত্যা কৰিবলৈ চেষ্টা কৰাৰ পৰা আৰম্ভ কৰি ব্লা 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 সকলো। তোৰ এই অৱস্থাটোক আমাৰ মুম্বাইৰ ফালে কি কয় জান? ৱাট লাগা। তই যি কৰি থাক, কিন্তু এটা কথা মনত ৰাখিবি, ৰাতি তই মোৰ ৰুমতেই শুব লাগিব। অ মা, মোৰ ভয় লাগি গ'ল ভাই, ক'লে যাওঁ, ইয়াতে লুকাম। পলাও ভাই। ঐ, তেজপুৰৰ পৰা আহি ল'বি এবাৰ, ইয়াৰ মাথাটো গ'লেই নেকি? ইয়াক চালা বান্ধি নি ক'ৰবাত পেলাই থৈ আহোঁ নেকি? এইবোৰ কি চাই আছ? নয়ন, এইটো কোনে আঁকিছে? কি আঁকিছে ন এইবোৰ? একো হোৱা নাই। কোনা, তই জান নেকি কোনে আঁকিছে? আমাৰ হোষ্টেলত এনেকুৱা ঘাটিয়া আৰ্ট কৰিব পৰা এজন পিছে আছে। কোন? বিপ্লৱ। বিপ্লৱ?